নমস্কাৰ প্ৰিয় বন্ধুসকল, আজি এটি পুৰণি কবিতা লৈ মই মোৰ এই দ্য আছামিজ গাৰ্ল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আহক নহ'লে পলম নকৰি আজিৰ কবিতাটো আৰম্ভ কৰোঁ। কবিতাটোৰ শিৰোনাম হৈছে আমাৰ গাঁও, কবি আনন্দ চন্দ্ৰ আগৰৱালাদেৱ। আমাৰ গাঁও। শুৱনি আমাৰ গাঁওখন অতি শুৱনি গছেৰে ভৰা, ডাল ভৰি ভৰি ফল ফুল লাগে কত পাওঁ তল সৰা। শুৱনি আমাৰ ধাননি পথাৰ ধানেৰে উপচি পৰা, শুৱনি নদীৰ পানী ভৰা ঘাট মুদৈয়ে বেপাৰ কৰে। চালত কোমোৰা লাও জিকা ফুল, ভঁৰালত জহা ধান, গোহালিত গৰু পুখুৰীত মাছ, বাৰীত তামোল পাণ। গছৰ ডালত শুৱনি চৰাই শুৱলা সংগীত গায়, শাকনিত শাক ফুলনিত ফুল দেখিলেই হিয়া জোৰাই। ঘৰে ঘৰে ৰং ধেমালিৰ হাত, ঘৰে ঘৰে হাঁহি মুখ, ঘৰে ঘৰে ভাল চেনেহা চেনেহী, ঘৰে ঘৰে দেখো সুখ। ভাওনা সবাহ গীত ভাল পোৱা মধুৰ মুৰলী টান, দহোতাৰ কাম একেজনে কৰা চহাৰ সৰল প্ৰাণ, দহোতাৰ কাম একেজনে কৰা চহাৰ সৰল প্ৰাণ। ধন্যবাদ।